হ'ব নেকি বাংলাদেশ আৰু ভাৰতৰ মাজত চলি থকা প্ৰথমখন টেষ্ট প্ৰথম দিনাখন বাংলাদেশে যি চমকপ্ৰদ প্ৰদৰ্শন আগবঢ়াইছিলে দুটা ছেশ্যন তেখেতসকলে নিজৰ নামত কৰিবৰ কাৰণে সক্ষম হৈছিল আৰু তাৰ পাছত ভাৰত বিপদত দেখা পৰিলক্ষিত হৈছিলে এক প্ৰকাৰ সংকটমোচক হিচাপে ৰবিচন্দ্ৰন অশ্বিন আৰু ৰবীন্দ্ৰ জাদেজাৰ যি পাৰ্টনাৰশ্বিপ গঢ়িলে তাৰ ফলতে 376 ৰাণৰ এটা ডাঙৰ লক্ষ্য এক প্ৰকাৰ ভাৰতে অগ্ৰগতি ল'বৰ কাৰণে সক্ষম হ'ল আৰু তাৰ পাছতে বাংলাদেশক আউট কৰিবৰ কাৰণে সক্ষম হ'ল 149 ডেফিনেটলি আৰু তাৰ পাছত আজি আজিৰ দিনটোত কি ধৰণৰ খেল হ'ল সেই সকলোখিনি আপোনালোকক জনাম স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ স্পৰ্টছ আপডেটলৈ মই গুণজিত আৰু মোৰ সৈতে এয়া সৌৰভ গাৰ্গ সৌৰভ বুমৰাহে নতুন ৰেকৰ্ড গঢ়িছে এক প্ৰকাৰ যদি চাবলৈ যোৱা হয় তেতিয়াহ'লে কপিল দেৱৰ যি ৰেকৰ্ড সেয়া ভংগ কৰি ছাৰপ্ৰাইজ কৰি তেখেতে 400 ক্লাবত 4 উইকেট তেখেতে দখল কৰিছিল প্ৰথমটো ইনিংছত আৰু তাৰ পাছতে এতিয়া 400 ক্লাবত জসপ্ৰীত বুমৰাহ আৰু খুব কম ইনিংছত ব্যৱধানত তেখেতে উইকেট সংগ্ৰহ কৰি ইতিমধ্যে সেই 400 ক্লাবত তেখেতে প্ৰৱেশ কৰিছে আৰু যদি চাবলৈ যাওঁ সেই লিষ্টখন যদি আপোনাক মানে আমাৰ দৰ্শকসকলক পঢ়ি শুনাব কাৰণে মই বিচাৰিম কপিল দেৱ 448 ইনিংছত তেখেতে 687 উইকেট দখল কৰিছিলে টেষ্টত সৰ্বাধিক তেখেত শীৰ্ষস্থানত এতিয়াও আছে জাহিৰ খান 597 উইকেট তেখেতে দখল কৰিছিলে 373 ইনিংছত জবগল শ্ৰীনাথ আছিলে লিষ্টত মহম্মদ শামী আছে 448 উইকেট তেখেতে ইতিমধ্যে দখল কৰিছে আৰু একেবাৰে কম ইনিংছ লৈ 227 ইনিংছত 400 উইকেট লোৱা জসপ্ৰীত বুমৰাহ খুব কম ইনিংছত তেখেতে এই যি ৰেকৰ্ড স্পৰ্শ কৰিবৰ কাৰণে সক্ষম হৈছে বুমৰাহ অনন্য আপুনি যদি যেতিয়া বুমৰাহ আহিছে তেখেতৰ ডেডলাইন বলিং হওক তেখেতৰ য়ৰ্কাৰ হওক বহুত ডাঙৰ ডাঙৰ বেটছমেনৰ ওচৰত তেখেতৰ য়ৰ্কাৰৰ কাৰণে মানে তেখেতৰ উত্তৰ নাথাকে কাৰণ ক্লিন বল হয় আৰু আমি দেখি আছোঁ কিন্তু যিমানেই তেখেতে ক্ৰিকেট কেৰিয়াৰ আগবাঢ়িছে সিমানে তেখেত অধিক শক্তিশালী হৈ গৈছে ডেডলাইনত বলিং কৰিব পৰা হৈছে আৰু আমি দেখিলোঁ যিখন পিটছত বাংলাদেশৰ বলাৰসকলে যেনেকুৱা ধৰণৰ ভাৰতীয় বেটছমেনসকলক যেনেদৰে নচোৱালে আমি এইটো আশা কৰিছিলোঁ যে আমাৰ টীম ইণ্ডিয়াৰ হৈ পেলাই কোনে কৰিব গতিকে সেই কামটো কিন্তু তেওঁলোকৰ যোনে কৰিছিলে মাহমুদ সেই তেওঁৰ কামটো হৈ জসপ্ৰীত বুমৰাহে কৰিলে অভিজ্ঞ ক্ৰিকেটাৰ আৰু চিন্নাস্বামী ষ্টেডিয়ামৰ কণ্ডিশ্যন তেওঁলোকে জানে আৰু যেনেকে যদি আগৰ ইনিংছটোৰ কথা ক'বলৈ যাওঁ অশ্বিনৰ যোনটো ইনিংছ তেখেতে 17 ৰাণ কৰিলে তাৰপিছত কিন্তু বুমৰাহে টীম ইণ্ডিয়াৰ বলিং দিশটোৰ নেতৃত্ব দিলে যাৰ বাবে 149 ৰাণত বাংলাদেশ টীমটো সমাপ্ত কৰিলে তাৰপিছতো এতিয়া টীম ইণ্ডিয়া কিন্তু লিড পাইছে আপোনাৰ 308 ৰাণৰ লিড দুদিন শেষ হৈছে বাংলাদেশৰ টীমটো কিন্তু 50 অভাৰো খেলিব নোৱাৰিলে 50 অভাৰ খেলিব নোৱাৰিলে 47 অভাৰ আৰু আপুনি যদি তেখেতলোকৰ বাংলাদেশ টীমটো যদি আপুনি স্কোৰবোৰ্ডখন চাই তেতিয়া আপুনি চাব যে তেওঁলোকে 40 কোনো এজনে বেটছমেনে কৰিব নোৱাৰিলে ছাকিব আল হাছানে 32 কৰিছে কাৰণ ছাকিব আল হাছানে যদি এটা মূৰত নাথাকিলে হয় তেন্তে এইটো আজি 149 নহয় 100 মানতে শেষ হ'ল কিন্তু সেইটো এটা শুভ লক্ষণ কিন্তু প্ৰশ্ন হৈছে যে দ্বিতীয় ইনিংছটো য'ত আৰম্ভ হ'ল তাত কিন্তু টীম ইণ্ডিয়াৰ সেই আৰম্ভণিটো যিটো হ'ব লাগিছিল সেইটো কিন্তু ক'ৰবাত হোৱা নাই 81 তিনিটা উইকেট এতিয়া নিশ্চয়কৈ যদি আমি এই মেটচখনৰ এতিয়ালৈকে যিসমূহ আপডেট আহিছে সেইসমূহ যদি আপোনালোকক ক'বলৈ যাওঁ ইয়াতে বহুকেইটা ভাৰতৰ কাৰণে পজিটিভ আছে আৰু তাৰ যিটো মূলতে হ'ল সেয়া হ'ল ৰবিচন্দ্ৰন অশ্বিন ৰবিচন্দ্ৰন অশ্বিনে তেখেতৰ কেৰিয়াৰৰ 6 শতক অৰ্জন কৰিছে আৰু তেখেতৰ দ্বিতীয়টো শতক তেখেতৰ হোম গ্ৰাউণ্ডত তেখেতে কৰিবৰ কাৰণে সক্ষম হৈছে ইয়াৰ পূৰ্বে যিকেইটা শতক অৰ্জন কৰিছিলে তাৰ মেক্সিমাম শতক অৰ্থাৎ 4 শতক তেখেতে ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে কৰিবৰ কাৰণে সক্ষম হৈছিলে তাৰ পাছতে চেন্নাইত তেখেতৰ হোম গ্ৰাউণ্ড হয় আৰু লোকেল বয় হয় আৰু এই লোকেল বয় ৰবিচন্দ্ৰন অশ্বিনে তেখেতে যি শতক অৰ্জন কৰিছে এটা মেগনিফিচিয়েণ্ট যি চেঞ্চুৰী তেখেতৰ ফালৰ পৰা যি ধৰণে যি সময়ত ভাৰত লাগে হয় যিটো সময়ত লাগে আৰু তেওঁৰ শতক অৰ্জন কৰিলে কিন্তু নাম ল'ব লাগিব ৰবীন্দ্ৰ জাদেজা যি দুজন বহুত দিন তেওঁলোক আচলতে এইটো ক'ব লাগিব যে পিলাৰ হয় একচুৱেলি টীম ইণ্ডিয়াৰ টেষ্ট টীমটো যদি চাবলৈ যাওঁ য'ত আজিৰ তাৰিখত পূজাৰা খেলি থকা নাই ৰাহানে খেলি থকা নাই বিৰাট কোহলি ব্যৰ্থ ইখনৰ পিছত সিখন মেটচত যদি ক'বলৈ যাওঁ টেষ্টত গৈ আছোঁ দেই আপুনি ৰোহিত শৰ্মা দীঘলীয়া বিৰতিৰ পিছত ৰোহিত শৰ্মাৰ প্ৰদৰ্শন আপুনি টেষ্টত যদি চাবলৈ যায় বিগত এবছৰত ৰোহিত শৰ্মাৰ এনেকুৱা ডাঙৰ একো তেওঁৰ হেৰি নাই কণ্ট্ৰিবিউচন নাই জয়সোৱাল আহিছে নতুন ল'ৰা খেলিছে প্ৰথমটো 56 বা গিলৰ দৰে আপুনি ক'বলৈ যায় গিলৰ প্ৰদৰ্শন আপুনি আশানুৰূপ নহয় কিন্তু তাৰ মাজত টেইল ইনাৰ হিচাপে যদি কওঁ তেওঁলোকে কিন্তু সেই যিটো টীম ইণ্ডিয়াক যিটো উদ্ধাৰ কৰিলে সেইটো কিন্তু প্ৰশংসনীয় কালিৰ দিনটো কাৰণ বাংলাদেশ টীমটো এনেকুৱা এটা টীম আজিৰ তাৰিখত নহয় যে আপুনি যাক ওলাব পৰিব কাৰণ তেওঁলোকে পাকিস্তানৰ বিৰুদ্ধে এটা খুব ভাল ছিৰিজ খেলি থৈ আহিছে আৰু তেওঁলোকে প্ৰথম যিটো আৰম্ভণি কৰিছে সেইটোতে গম পাই যে তেওঁলোকৰ লক্ষ্য কি আছিল কিন্তু ক'ৰবাত নহয় ক'ৰবাত অশ্বিনে কিন্তু তেখেতলোকক যিটো এক প্ৰকাৰ কোৱা হয় যে ভাৰত
bounce back কৰিবৰ কাৰণে জানে যেতিয়া প্ৰয়োজন হয় তেতিয়া bounce back কৰা দেখা যায় আৰু হেতুকে কইলে ৰবিচন্দ্ৰন অশ্বিনৰ কথা কৈছিল তেখেতে শতক অর্জন কৰিছে 6 নম্বৰটো তেখেতৰ শতক কেৰিয়াৰ আৰু ইয়াৰ পূৰ্বে জি শতক অর্জন কৰিছিল 2011 চনৰ প্ৰথমটো শতক অর্জন কৰিছিল তেখেতে ওয়েস্ট ইন্ডিজৰ বিৰুদ্ধে আৰু মুম্বাই ওয়ানখেৰ ষ্টেডিয়াম আছিল আৰু তাৰ পাছতে তিনিটা কৈ আৰু শতক অর্জন কৰিছিল সেম অপোনেন্টছ আপোনাৰ ওয়েস্ট ইন্ডিজৰ বিৰুদ্ধে আৰু 2021 চনত তেখেতে ৰবিচন্দ্ৰন অশ্বিনে আপোনাৰ জি ধৰণৰ ইংলেণ্ডৰ লগত খেল প্ৰদৰ্শন কৰিছিল আমি সকলোৱে দেখিছিলোঁ আৰু সেইখন আছিল হোম ষ্টেডিয়াম তেখেতৰ চেন্নাই চিদম্বৰম জি ষ্টেডিয়াম আছিল গতিকে এতিয়ালৈকে অশ্বিনে য'ত শতক অৰ্জন কৰিছে তাত কিন্তু ভাৰত হৰা নাই গতিকে এয়া শুভ লক্ষণ এখন মেটচ ড্ৰ হৈছিলে প্ৰথমখন মেটচে ওৱান খেৰে যেতিয়া আপোনাৰ শতক অৰ্জন কৰিছিলে তাৰ পাছত কিন্তু যি পাঁচখন মেটচত ইতিমধ্যেই শতক অৰ্জন কৰিছিলে ভাৰত হৰা নাই আমি জসপ্ৰীত বুমৰাহৰ কথা পাতি আছিলোঁ তেখেতে চাৰিটাকৈ 400 উইকেট তেখেতে কেৰিয়াৰৰ যি মাইল ষ্টোন এক প্ৰকাৰ স্পৰ্শ কৰিছে জসপ্ৰীত বুমৰাহ সেইগৰাকী ভাৰতৰ এক বেকবোন বুলি ক'ব পাৰি বিৰাট কোহলিয়ে তেখেতৰ প্ৰশংসাত পঞ্চমুখ হৈ কৈছিল যে এনেকুৱা ধৰণৰ বলাৰ শতিকাত এবাৰে আহে এইটো একেবাৰে সঁচা কথা আগতে যদি আমি জাহিৰ খানৰ যদি ক'বলৈ যাওঁ জাহিৰ খান কিছু পৃথক আছিল তাৰ পিছত যদি আমি চাবলৈ যাওঁ কিন্তু এনেকুৱা ধৰণৰ লাষ্ট অভাৰত শেষৰ সময়খিনিত ডেডলাইন বলিং কৰা নিশ্চয় আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে টি টুৱেণ্টি ৱৰ্ল্ড কাপ যি ৱেষ্ট ইণ্ডিজত হৈছিলে ইউ এছ এত হৈছিলে তাত কিন্তু তেখেত মেন অফ দ্য টুৰ্ণামেণ্ট আছিলে ভাৰতৰ কাৰণে 15টাকৈ উইকেট তেখেতে দখল কৰিছিল আৰু ভাৰত জয়ী হোৱাত ফাইনেল যিখন মেটচ আছিলে তাত কিন্তু তেখেতৰ যি চাৰিটা অভাৰ আছিলে যথেষ্ট ক্ৰুচিয়েল আছিলে আমি সকলোৱে জানো যে ক্ৰুচিয়েল টাইমত যেতিয়া প্ৰয়োজন হয় বুমৰাহৰ হাতত যেতিয়া বল থাকে ভাৰতৰ সকলো অনুৰাগীৰ হাতত এটাই আশা ভৰসা থাকে যে বুমৰাহে উইকেট লৈ দিব আৰু সেইটো তেখেতে প্ৰতিবাৰে কিন্তু প্ৰমাণিত কৰি আহিছে যাৰ কাৰণে বুমৰাহ নামটো ইমান চৰ্চাত থাকে আৰু সেইগৰাকী বুমৰাহে প্ৰথম ইনিংছতে চাৰিটাকৈ উইকেট দখল কৰি যি মাইলৰ খুঁটি স্পৰ্শ কৰিছে সেয়া সঁচাকৈ তেখেত যোগ্য হয় এগৰাকী লিজেণ্ড বুলি ক'ব পাৰি এতিয়া যিহেতু ক্লাবত সোমাই গ'ল জাহিৰ খান কপিল দেৱ জবগল শ্ৰীনাথ এইসকল যি মহান খেলুৱৈ আছে টেষ্ট ক্ৰিকেটাৰ আছে এক্স তেখেতসকলৰ যি হাৰি আছে সেই লিষ্টত তেখেতৰ নামটো আহিলে খুব কম ইনিংছ লৈ পেলাই বুমৰাহে এই ৰেকৰ্ড মাইল খুটি তেখেতে তাৰ মাজত তেখেতৰ ইঞ্জুৰিও আছিলে ইঞ্জুৰিও আছে তেখেতে মাজতে তেখেতে দুখ পোৱাৰ কাৰণে কিছুদিন আঁতৰি থাকিবলগীয়া হৈছে তাৰপিছত তেখেতে আই পি এলত খেলোতেও দুখ পাইছে কিন্তু তাৰপিছত আহি পেলাই তেওঁ যিটো প্ৰত্যাৰ্পণ আৰু যেতিয়া বুমৰাহ 2.0 বুলি যোনটো কম তেখেতে যেতিয়া ইঞ্জুৰিৰ পিছত আহিছে তেখেতে দুখ পোৱাৰ পিছত যেতিয়া ফিট হৈ আহিলে তাৰপিছত কিন্তু তেখেতৰ আপোনাৰ ৰান আউটটো কমিলে কিন্তু তেখেতৰ ডেডলাইন বলিঙৰ চুকটো যথেষ্ট বাঢ়িছে নিশ্চয় এই ক্ষেত্ৰত কিন্তু এন চি এৰ যি ভূমিকা সেয়া শলাগিব লাগিব কাৰণ জসপ্ৰীত বুমৰাহ ইয়াৰ আগতে যি ধৰণৰ ভাৰ্চন এটা আছিলে তাক কিন্তু সঠিক হয় যেতিয়া আপুনি যদি আপুনি ইয়ং বুমৰাহক যদি চাই আপুনি তেতিয়া বেলেগ আছিলে কিন্তু এতিয়া তেখেতৰ লাইন আপ কমিছে তেখেত আৰু জানে তেখেতে এইটো বস্তু আপুনি তেখেতৰ বলিং দেখিলে আজি গম পাব এইটো আমাৰ ক্ৰিকেট যোনসকলে চাই যিসকল আমাৰ অনুৰাগী আছে তেওঁলোক যথেষ্ট অভিজ্ঞ তেওঁলোকে গম পাব যে এইটো আপোনালোকে কমেণ্ট কৰিব পাৰে যে এই মেটচখনক লৈ যিখন টেষ্ট শৃংখলা প্ৰথমখন মেটচ চলি আছে তাত বিৰাট কোহলিৰ প্ৰদৰ্শন কিন্তু বিৰাট কোহলিৰ প্ৰদৰ্শনটোক লৈ মানে গুণজিৎ সকলোৱে কৈ আছে আজি মই দেখিছোঁ ছ'চিয়েল মিডিয়াত কাৰণ ডাঙৰ প্লেয়াৰ হয় যথেষ্ট কিন্তু তেখেতৰ যেনেকুৱা বলত তেখেত আউট হৈছে কালিৰ দিনটোতো হৈছে বা আজিৰ দিনটোতো হৈছে কিন্তু সেইটোক লৈ পেলাই প্ৰশ্ন উত্থাপনো হৈছে যে বিৰাট কোহলিয়ে টেষ্টত কেতিয়া কাৰণ তেখেতৰ চেঞ্চুৰী নকৰা যথেষ্ট দিন হৈছে গতিকে প্ৰশ্ন বুলি কওঁতে মোৰ মনত পৰিছে আপোনাক মাজতে ৰখাইছো আজি যেতিয়া তেখেত বিৰাট কোহলি আউট হৈছিলে 17 ৰাণত আউট হৈছিলে 17 ৰাণত আউট হোৱাৰ পূৰ্বে তেখেতৰ যি বলটোত এল বি ডব্লিউ হৈছে সেই এল বি ডব্লিউটোক লৈ এতিয়া যথেষ্ট প্ৰশ্ন হৈছে যে বিৰাট কোহলিয়ে ডি আৰ এছলৈ কিয় নকল কাৰণ সেই যিটো ৰিপ্লে দেখিবলৈ পোৱা গৈছিল তাত কিন্তু স্নিকোমিটাৰত দেখিবলৈ পোৱা গৈছিল যে বেট আৰু বলৰ মাজত সম্পৰ্ক লাগিছে আছে আৰু সেইটো আউট নহয় কিন্তু শুভমন গিলে তেখেতক বাৰে বাৰে কৈছিলে যে আপুনি ৰিভিউলৈকে যাব পাৰে ৰিভিউলৈকে যাব পাৰে কিন্তু বিৰাট কোহলিয়ে শুভমন গিলক সুধিছিল যে বলটো চিধা আছিলে পেটত লাগিছে ৰিভিউৰ কাৰণে তেখেতে নামানিলে আৰু তাৰপিছত যি ধৰণৰ এক ছবি দেখিবলৈ পোৱা গ'ল বিৰাট কোহলি শুভমন গিল যি ধৰণৰ এক হাঁহি তেওঁলোকৰ মুখত দেখিবলৈ পোৱা নিৰাশাৰ হাঁহি আৰু আন প্ৰকাৰে যি আপোনাৰ এম্পিয়াৰ গৰাকীও এটা বিকট তেখেতে এটা হাঁহি দিছে যে বিৰাট কোহলিয়ে কেনেকে গম নাপালে যে তেখেতৰ বেটত বলটো টাচ কৰিব কনফিডেন্সৰ কিবা এটা কমি থাকে যে আপোনাৰ ধৰক আঁতৰি থকাৰ আৰু এইটো আমি আমি আগতেও পাতিছো যে টেষ্ট ক্ৰিকেটটো খুব কমি গৈছে কাৰণ সৰু সুৰা ফৰ্মেটবোৰ যেতিয়া বাঢ়ি গৈছে ধৰক টি টুৱেণ্টি বাঢ়ি গৈছে আপোনাৰ অডিআই ফৰ্মেটটো বাঢ়ি গৈছে বিশেষকৈ টি টুৱেণ্টিয়ে শেষ কৰিছে এই বস্তুটো কিন্তু এই টেষ্ট ক্ৰিকেট ফৰ্মেটটো কমি গৈছে যাৰ বাবে হয়তো ক'ৰবাত নহয় ক'ৰবাত খেলুৱৈসকল ক'ৰবাত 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 আঁতৰি গৈছে যাৰ বাবে এনেকুৱা ধৰণৰ প্ৰদৰ্শনবোৰ হৈছে নিশ্চয়কৈ আৰু আমি আপোনালোকক জনাইছিলোঁ যে বাংলাদেশ
এনেকুৱা এখন দেশ এতিয়া সমস্যা জৰ্জৰিত হৈ আছে কিন্তু এটা কথা খেল কিন্তু তিন দিনত শেষ হ'ব পাৰে নিশ্চয়কৈ আমি সেইটোৱে আলোচনা কৰিছো যে ইতিমধ্যে যিহেতু নেকি পঞ্চাশ অভাৰো খেলিব পৰা নাই বাংলাদেশৰ টীমটোৱে হয়তো কাইলৈ দিনটোতে কিন্তু অনুৰাগীসকলৰ বাংলাদেশৰ যোনসকল অনুৰাগী আছে তেওঁলোকৰ ছচিয়েল মিডিয়াত যিটো দপদপনি দেখা পোৱা যায় যে কালি প্ৰথম দুটা ছেশ্যন যেতিয়া বাংলাদেশে নিজৰ নামত কৰিবৰ কাৰণে সক্ষম হৈছিল তাৰপিছত আমি দেখিবলৈ পাইছিলো যে তেওঁলোকৰ পেজত এনেকুৱাকে ট্ৰল কৰিছে আৰু বিশেষকৈ পাকিস্তানৰ যোনসকল ফেন আছে তেওঁলোক আহিছে তেওঁলোক একলগ হৈ পেলাই তেনেকুৱা ধৰণৰ কৰিছে কিন্তু যিটো ফিডবেক ইণ্ডিয়াই দিছে এতিয়া তেওঁলোক হৈছে আৰু কাৰণ হয়তো তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত মুখ ঠেকেচা খাইছে এইটো ক্ষেত্ৰত যে বিশেষকৈ ছয় নম্বৰৰ যোনটো আহি পেলাই যোনটো ছয় আৰু সাত নম্বৰ প্লেয়াৰে যোনটো পাৰ্টনাৰশ্বিপ কৰিলে সেইটো তেওঁলোকৰ আধাতকৈ বেছি তেওঁলোকৰ যি আত্মবিশ্বাস বা মনোবল আছিলে সেইখিনি হয়তো ক'ৰবাত ভাঙি পেলাইছে সেইকাৰণে এটা কথা এইটো ক'ব লাগে আচলতে আমাৰ দৰ্শকসকলেও ক'ব আমি ক'ব লাগিব যে টেষ্ট মেটছত আপুনি খেলখন ধৰি ৰখাটো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু আমাৰ নতুন যোনসকল ল'ৰা খেলি আছে বা যিসকল আমাৰ ক্ৰিকেট অনুৰাগী আছে তেওঁলোকে এইটো বস্তু শিকিব লাগে যে টেষ্ট ক্ৰিকেট কেনেকৈ খেলিব লাগে আচলতে এইটো সকলোৱে কৈছে কালিৰ পৰাও আমি ছ'চিয়েল মিডিয়াত পাই আছোঁ কিন্তু নিৰাশ হৈছে বাংলাদেশৰ ফেনসকল কাৰণ দেশৰ অৱস্থাও বেয়া ক্ৰিকেটৰ অৱস্থা তেখেতলোকৰ যথেষ্ট বেয়া নিশ্চয়কৈ আৰু ভাৰততে আছে শ্বেখ হাসিনা আৰু ভাৰততে খেলি আছে বাংলাদেশৰ কূটনীতিৰ ফালৰ পৰা কূটনীতিৰ ফালৰ পৰা যথেষ্ট বেয়া নিশ্চয়কৈ ভাৰতৰ এই ক্ৰিকেট যি আটাইতকৈ চিন্তা হৈছে এটা ছাকিব আল হাছানৰ কাৰণে তেওঁ এজন মূল খেলুৱৈ তেওঁ হৈছে হাছিনা পাৰ্টিৰ এজন তেখেত ৰাজনৈতিক নেতা হিচাপে তেওঁ নিজকে ৰিপ্ৰেজেণ্ট কৰে গতিকে তেওঁ আহি ইণ্ডিয়াত খেলি আছে এতিয়া যদি কিবা কাৰণত ইণ্ডিয়াত হাৰি পেলাই যায় তেন্তে ছাকিব আল হাছানৰ কাৰণে ক'ৰবাত নহয় ক'ৰবাত এটা প্ৰশ্ন উঠে নিশ্চয়কৈ কিন্তু ভাৰতৰ দৃষ্টিকোণৰ ফালৰ পৰা যদি আমিতো চাব লাগিব WDC WDC ফাইনেলৰ কাৰণে বুমৰা ক্ৰুচিয়েল হয় ফিটনেছত তেখেতে বিশেষভাৱে কিন্তু চিন্তা কাৰণ বিৰাট কোহলি আৰু ৰোহিত শৰ্মাৰ যিটো তেনেকুৱা ডাঙৰ ডাঙৰ প্লেয়াৰবোৰ যোনটো নিশ্চয়কৈ আগন্তুক দিনসমূহত যি নখনকৈ আৰু মেটছ আছে যদি এইখনৰ কথা ডেফিনেটলি গতিকে WDC ফাইনেলৰ কাৰণে যি ৰোড মেপ তৈয়াৰ কৰা হৈছে গৌতম গম্ভীৰৰ নেতৃত্বত এক প্ৰকাৰ প্ৰশিক্ষণ কালত আৰু ৰোহিত শৰ্মাৰ নেতৃত্বত WDC ফাইনেলৰ কাৰণে ভাৰতৰ যদি ভাল দিন চলি থাকে তেতিয়াহ'লে নিশ্চয়কৈ আমি WDC ফাইনেল ভাৰততে দেখিবলৈ পাওঁ গতিকে এই মুহূৰ্তত এইখিনি আছিল মেটছ আপোনালোকেও জনাব যে খেলখন তিনি দিনত শেষ হ'ব নে নহয় চাইডলৈ লৈ যাব বাংলাদেশে খেলিব পাৰে গতিকে খুব স্পীড আৰু খুব হেৰি হৈছে আপোনাৰ ঋষভ পন্তৰ লগত লিটন দাসৰ এটা কথা বতৰা চলি আছে গতিকে সেইবোৰ ভালো লাগি আছে নিশ্চয়কৈ এইখিনি আছিল আপডেট বাংলাদেশ আৰু ভাৰতৰ মাজত চলি থকা এই প্ৰথমখন টেষ্টৰ আমি আপডেটসমূহ আপোনালোকৰ ওচৰলৈ লৈ আহিম এই মুহূৰ্তত এইখিনি আপডেট চাৰিক মানুহ যদি অসম নৰ্থ ইষ্ট তেতিয়া বিদায় লৈছোঁ ধন্যবাদ ধন্যবাদ